নমস্কাৰ, আসাম এডুকেশ্যন চেনেললৈ সবকে স্বাগত জানাইছোঁ। আজি আপোনালোকৰ সন্মুখত লৈ আহিছোঁ এটা নিউ ভিডিঅ', যোনটো ভিডিঅ'ত আমি ইণ্ডিয়ান ষ্টেট এণ্ড ইউনিয়ন টেৰিটৰিজৰ ৰিচেণ্ট চিফ মিনিষ্টাৰ্ছ এণ্ড গভৰ্ণৰ ডিছকাছ কৰিম। এই ভিডিঅ'টো অসম গভৰ্ণমেণ্ট আৰু ইণ্ডিয়ান গভৰ্ণমেণ্টৰ পৰীক্ষাৰ সৈতে বহুত গুৰুত্বপূৰ্ণ, চ' সেইকলৈকে চাব। আজিৰ ফাৰ্ষ্ট ষ্টেট হ'ল অন্ধ্ৰপ্ৰদেশ, চি এম এন চন্দ্ৰবাবু নাইডু, গভৰ্ণৰ এছ আব্দুল নাজিৰ। ৰাইট ছাইডৰ যে ফটোটো চাইছে তেওঁ হ'ল অন্ধ্ৰপ্ৰদেশৰ চি এম। অৰুণাচল প্ৰদেশ চি এম পেমা খাণ্ডু, গভৰ্ণৰ লেফটেনেণ্ট জেনেৰেল কৈবল্যা ত্ৰিবিক্ৰম পটনায়ক। অসমৰ চি এম হ'ল হিমন্ত বিশ্ব শৰ্মা, গভৰ্ণৰ লক্ষ্মণ প্ৰসাদ আচাৰ্য। বিহাৰ চি এম নীতিশ কুমাৰ, গভৰ্ণৰ ৰাজেন্দ্ৰ বিশ্বনাথ আৰলেকৰ। ছত্তীশগড় চি এম বিষ্ণুদেৱ ছাই, গভৰ্ণৰ ৰমেন ডেকা। লক্ষ্য কৰিব, আহিবলগীয়া এক্সামত সুধি দিব পাৰি যে কোনজন অসমীয়া ব্যক্তিয়ে কোনটো ষ্টেটৰ গভৰ্ণমেণ্ট হিচাপে কাৰ্যকৰী হৈ আছে। চ' আপোনালোকে নামটো মনত ৰাখিব যে ৰমেন ডেকা হয় নামটো, আৰু ষ্টেট হ'ল ছত্তীশগড়। ছত্তীশগড়ৰ গভৰ্ণৰ হিচাপে কাৰ্যকৰী হৈ আছে তেওঁ। নেক্সট দিল্লী, চি এম ইজ আতিশি মুৰলীনা, লেফটেনেণ্ট গভৰ্ণৰ ইজ বিনয় কুমাৰ ছাক্সেনা। ইয়াতে এটা বস্তু আপোনালোকে লক্ষ্য কৰিব যে চি এম এতিয়া চেঞ্জ হৈ গৈছে, আতিশি মুৰলীনা হয়, তেওঁ আম আদমি পাৰ্টিৰে হয়, কিন্তু অৰবিন্দ কেজৰিৱালক ৰিপ্লেচ কৰিছে। তো এক্সামত অপশ্যনত যদি আহি যায় অৰবিন্দ কেজৰিৱাল, বহুত মানুহে জল্দবাজিত অৰবিন্দ কেজৰিৱাল বুলি মাৰি দিব পাৰে। তো এইটো আপোনালোকে ভালকৈ চাই ল'ব। গোৱাৰ চি এম হ'ল প্ৰমোদ সাৱন্ত, গভৰ্ণৰ ইজ পি এছ শ্ৰীধৰণ পিল্লাই। গুজৰাটৰ চি এম হ'ল ভূপেন্দ্ৰ ভাই পাটিল, গভৰ্ণৰ আচাৰ্য দেৱব্ৰত। হাৰিয়ানাৰ চি এম হ'ল নায়াব সিং সৈনী, এণ্ড গভৰ্ণৰ ইজ বণ্ডাৰু দত্তৰায়। হিমাচল প্ৰদেশৰ চি এম হ'ল সুখৱিন্দৰ সিং সুখু, এণ্ড গভৰ্ণৰ ইজ শিৱ প্ৰতাপ শুক্লা। জম্মু এণ্ড কাশ্মীৰ চি এম ইজ উমৰ আব্দুল্লা, লেফটেনেণ্ট গভৰ্ণৰ ইজ মনোজ সিনহা। ঝাৰখণ্ড চি এম ইজ হেমন্ত সোরেন, গভর্নর ইজ সন্তোষ গঙ্গর। কর্ণাটকা সি এম ইজ সিদ্ধামরিয়া, গভর্নর ইজ থবরচন্দ গেহলোত। কেরালা সি এম পিনারাই বিজয়ন, গভর্নর আরিফ মোহাম্মদ খান। মধ্যপ্রদেশ সি এম ইজ মোহন যাদব, এন্ড গভর্নর ইজ মঙ্গুভাই সি পটেল। আমি ফটোটো লগাই দিছো যাতে আপোনালোকে নট অনলি নেমছ মনত ৰাখে ইহঁতৰ, ইনষ্টেড অফ দেট ইহঁতৰ নেমছৰ লগত ফেচটোও যেন আপোনালোকক চাই পিনে চিনি পাবলগীয়া হ'ব পাৰে। সেইকাৰণে আমি ফেচটো লগাই দিছোঁ, আৰু এইটো গভৰ্ণৰৰ ফেচ নহয়, এইটো আপোনাৰ চি এমৰ হয়। তো ভালকৈ চাই লওক। মহাৰাষ্ট্ৰৰ চি এম হ'ল একনাথ শিন্দে, গভৰ্ণৰ ইজ চি পি ৰাধাকৃষ্ণন। মণিপুৰ চি এম ইজ এন বীৰেন সিং, গভৰ্ণৰ লক্ষ্মণ আচাৰ্য। লক্ষ্মণ আচাৰ্য অসমৰো গভৰ্ণৰ হয় আৰু তেওঁ মণিপুৰৰো এতিয়া গভৰ্ণৰ হয়। মেঘালয় চি এম ইজ কনৰেড সাংমা, গভৰ্ণৰ ইজ চি এইচ বিজয়শংকৰ। মিজোৰামৰ চি এম হ'ল লাল দিয়ুমো, গভৰ্ণৰ ইজ হৰিবাবু কম্ভপতি। নাগালেণ্ডৰ চি এম হ'ল নিফিউ ৰিঅ, গভৰ্ণৰ এলে গণেশন। ওড়িশা সি এম মোহন চরণ মাঝি, গভর্নর রঘুবর দাস। পুডুচেরি সি এম ইজ এন রঙ্গস্বামি, লেফটেনেন্ট গভর্নর ইজ কুনিল কৈলাশ নাথন। পঞ্জাবর সি এম হল ভগবত মান, আর গভর্নর হল গুলাবচন্দ কটারিয়া। গুলাবচন্দ কটারিয়া আগতে অসমরও গভর্নর আসলে। রাজস্থান সি এম ভজনলাল শর্মা, গভর্ণর হল শ্রী হরিভাউ কিষণরাও বাগদে। সিকিম সি এম প্রেম সিং তমাং, গভর্ণর ওম প্রকাশ মাথুর। তামিলনাড়ু সি এম হল এম কে স্ট্যালিন, গভর্ণর থিরু আর এন রবি। তেলেঙ্গানা
CM is Anumula Revanath Reddy. Governor is Jishnudev Verma. Tripura, CM is Manikshaw. Governor and Indrasena Reddy. আমার নর্থ ইষ্টৰ যিমান ষ্টেট আছে সাতটা ষ্টেট, আপোনালোকে ইহঁতৰ চি এম এণ্ড গভৰ্ণৰটো ভালকৈ চাই লওক। এইটো বেছি অসম গভৰ্ণমেণ্টৰ এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট হয়। উত্তৰ প্ৰদেশ চি এম যোগী আদিত্যনাথ, গভৰ্ণৰ ইজ আনন্দীবেন পটেল। উত্তৰাখণ্ড চি এম ইজ পুষ্কৰ সিং ধম্মী, গভৰ্ণৰ গুৰমিত সিং। ৱেষ্ট বেংগল চি এম মমতা বেনাৰ্জী, গভৰ্ণৰ চি ভি আনন্দ বোস। ধন্যবাদ। এই ভিডিওটো ইমানতে শেষ কৰিছোঁ। আপোনালোকৰ যদি কিবা জনাবলগীয়া থাকে ৰিগাৰ্ডিং নিউ টপিকছ বা কিবা সুধিবলগীয়া থাকে তেনেহ'লে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰিব নাপাৰিব। ধন্যবাদ।